নমস্কাৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক মই দেখাবলৈ গৈ আছোঁ এজন মহান পুৰুষৰ সমাধি ক্ষেত্ৰ যিখন সমাধি ক্ষেত্ৰক আমি সমন্বয় ক্ষেত্ৰ নামেও জানো সেই মহান ব্যক্তিজনৰ নাম হৈছে কলাগুৰু বিষ্ণুপ্ৰসাদৰাভা এই মহান ব্যক্তিজনৰ জন্ম হৈছিল 1909 চনৰ 31 জানুৱাৰীত তেতিয়াৰ ব্ৰিটিছ ভাৰতৰ অন্তৰ্গত ঢাকা চহৰত বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হয় তেখেতৰ পিতৃৰ নাম আছিল গোপালচন্দ্ৰ ৰাভা আৰু মাকৰ নাম আছিল গেঠি ৰাভা বিষ্ণু ৰাভাক মৰমতে সকলোৱে সুতু বুলি মাতিছিল এতিয়া আহকচোন সমন্বয় ক্ষেত্ৰৰ ভিতৰলৈ যাওঁ ইয়াত কি কি আছে সকলোবোৰ আজি আপোনালোকক দেখাই যাম আজি 20 জুন আজিৰ দিনটোতে এই মহান ব্যক্তিজনৰ মৃত্যু হৈছিল তেখেতৰ মৃত্যুৰ দিনটোত সকলো অসমীয়াই ৰাভা দিৱস হিচাপে পালন কৰি আহিছোঁ অসমীয়া জাতি সংস্কৃতি সাহিত্যৰ উন্নতিৰ হকে যিকেইজন বৰেণ্য ব্যক্তিৰ অৱদান চিৰস্মৰণীয় হৈ আছে তাৰ ভিতৰত বিষ্ণুপ্ৰসাদ ৰাভা অন্যতম তেখেতৰ সংগীত আজিও প্ৰতিজন অসমীয়াৰ অন্তৰে অন্তৰে বাজি আছে আৰু আপোনালোকে ভালকৈ মন কৰিলে দেখা পাব এই ৱালবোৰত সৰু সৰুকৈ তেখেতৰে গানবিলাক অলপ অলপ লিখা হৈ আছে বিশ্বৰ চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচা তুমি হৰদেৱ নাচা আৰু এইটো দেখিছেনে ইয়াতো লিখা হৈ আছে অ অসমীয়া ডেকাদল আজি তোৰ এই তেজাল বদন মলিন কিয় হ'ল বিষ্ণুপ্ৰসাদ ৰাভা একাধাৰে কবি সাহিত্যিক নাট্যকাৰ সংগীতজ্ঞ নৃত্যবিদ চিত্ৰকৰ অভিনেতাৰ লগতে মুক্তি যুঁজাৰু আছিল তেখেতেই পোনপ্ৰথমবাৰৰ বাবে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ চিত্ৰ অংকন কৰি চিত্ৰ প্ৰতিভাৰ নিদৰ্শন দাঙি ধৰিছিল ঢাকা চহৰত থাকোঁতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই প্ৰাথমিক বিদ্যালয়ৰ পঢ়া শুনা আৰম্ভ হৈছিল কিন্তু দুৰ্ভাগ্যৰ কথা যে ৰাভাৰ 7 বছৰ বয়সতে দেউতাকৰ মৃত্যু হৈছিল তাৰপিছত তেওঁলোকৰ পৰিয়ালটো তেজপুৰৰ পুৰণি ঘৰলৈ গুচি আহিল তাতে তেজপুৰৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্কুলীয়া শিক্ষা লাভ কৰিছিল বিষ্ণুপ্ৰসাদ ৰাভাই বান থিয়েটাৰত নিয়মীয়াকৈ নাট পৰিৱেশন কৰিছিল তেখেতে মঞ্চ আৰু চিনেমা দুয়োটাতে সমান দক্ষতাৰে অভিনয় কৰিছিল তেখেতে অসমৰ প্ৰথম চিনেমা জয়মতীত নৃত্য পৰিচালনা কৰিছিল 1939 চনত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে বিষ্ণুপ্ৰসাদ ৰাভাক তেখেতৰ অনন্য প্ৰতিভাক স্বীকৃতি প্ৰদান কৰি তেখেতক কলাগুৰু উপাধি প্ৰদান কৰিছিল বিষ্ণুপ্ৰসাদ ৰাভাই অসমীয়া সংগীত জগতলৈ অভূতপূৰ্ব অৱদান আগবঢ়াই গৈছে তেওঁ সংগীতৰ মাজৰ পৰা ভাং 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 লোহাৰ শিকলি ভাং এনেধৰণৰ গীতবোৰে দেশপ্ৰেমৰ ভাৱ প্ৰকাশ কৰিছিল তেখেতৰ সংগীতক ৰাভা সংগীত বুলি কোৱা হয় প্ৰতিজন অসমীয়াৰ হৃদয়ত তেখেতৰ সংগীত বাজি থাকে তেখেতৰ কালজয়ী গীতসমূহ হৈছে বিলতে হালিছে লগন উকলি গ'ল পৰজনমৰ শুভ লগনত আজলি ছোৱালী মোৰ ৰাগ এ মোৰ হে জ্ঞান ইত্যাদি তেখেতে ৰাজনীতিতো সক্ৰিয় অংশগ্ৰহণ কৰিছিল 1967 চনৰ তেওঁ অসম বিধানসভাৰ সদস্য হিচাপে নিৰ্বাচিত হৈছিল এই মহান ব্যক্তিজনাৰ মৃত্যু হৈছিল 1969 চনৰ 20 জুন তাৰিখে তেখেতৰ এই সমাধি স্থানটো আছে তেজপুৰ চহৰৰ পৰা 5-6 কিলোমিটাৰ দূৰত ব্ৰহ্মপুত্ৰৰ পাৰত অতি সযতনে সজাই পৰাই ৰখা এই সমাধি স্থানখনক সমন্বয় ক্ষেত্ৰ নামেও জনাজাত আপোনালোকে বাৰু ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক এটা দিব কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ' আহিলে তাত তাকে লিয়ে বাই বাই সমন্বয় ক্ষেত্ৰত আহি মধুৰি খাবলৈও পাইছোঁ ন কিমান ভাগ্য আমাৰ উতলিছে হয় বকুল ফুল গান এটা আছিলে নহয় বহুদিন বকুলৰ মালা গোঁঠা নাই